আগৰ ভিডিঅ'ত ভিডিঅ'ৰ আলোচনাৰ লগত জড়িত প্ৰশ্ন উত্তৰখিনি এতিয়া আগবঢ়োৱা হৈছে। অজন কি? অক্সিজেনৰ তিনিটা পৰমাণুৰে গঠিত O3 অণুটোক অজন বোলে। অক্সিজেনৰ তিনিটা পৰমাণু লগ হৈ দুটা পৰমাণু লগ হ'লে O2 যাক আমি অক্সিজেন বুলি কওঁ, আৰু তিনিটা পৰমাণু লগ হৈ O3 অণুটোক কি বুলি কোৱা হয়? অজন। অজন স্তৰ কি? বায়ুমণ্ডলৰ উচ্চ উষ্ণতা উচ্চ স্তৰত বায়ুমণ্ডলৰ উচ্চ উচ্চতাত অজনৰ এটা তৰপ আছে, ইয়াকে অজন স্তৰ বোলা হয়। মানে বায়ুমণ্ডলৰ উচ্চ স্তৰত এটা অজনৰ তৰপ আছে, এই তৰপটোকে অজন স্তৰ বোলা হয়। অজন কেনেকৈ গঠন হয়, অজনটো কেনেকৈ গঠন হয়? বায়ুমণ্ডলৰ উচ্চ স্তৰত অক্সিজেন আৰু সূৰ্যৰ অতিবেগুনীয়া ৰশ্মিৰ মাজত বিক্ৰিয়া ঘটি প্ৰস্তুত হয়, বিক্ৰিয়া ঘটি অজন প্ৰস্তুত হয়, অজন প্ৰস্তুত হয়। আমি এইটো এনেকৈ লিখি দিলোঁ, অজন প্ৰস্তুত হয় বিক্ৰিয়াটো। এইটো অ'টো অতিবেগুনীয়া ৰশ্মি, আল্ট্ৰাভায়োলেট অতিবেগুনীয়া ৰশ্মি অক্সিজেনক অ' পৰমাণুলৈ পৃথক কৰে, আৰু তেনেকুৱা একোটা অক্সিজেন পৰমাণুৱে অক্সিজেনৰ সৈতে অ'টোৰ লগত লগ লাগি অক্সিজেন অণুৰ লগত লগ লাগি অজন অণু গঠন কৰে। এনেদৰে বায়ুমণ্ডলৰ উচ্চ স্তৰত অজন অণুৰ গঠন হয়। এতিয়া প্ৰশ্নটো হ'ল অজন স্তৰৰ উপকাৰিতা লিখা, অথবা প্ৰশ্নটো এই ধৰণৰ হ'ব পাৰে, অজন স্তৰে কেনেকৈ জীৱক ৰক্ষা কৰিছে বা জীৱ জগতক ৰক্ষা কৰিছে? সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মি জীৱ জগতৰ বাবে ক্ষতিকাৰী। এনে ৰশ্মি জীৱদেহত পৰিলে জীৱৰ ছালৰ কৰ্কট ৰোগ হয়। অজন স্তৰে এই অতি বেঙুনীয়া ৰশ্মি শোষণ কৰাৰ বাবে এনে ৰশ্মি আহি পৃথিৱী নাপায়, ফলত এনে ৰশ্মিৰ ক্ষতিৰ পৰা জীৱ জগত ৰক্ষা পৰি আছে। এনেদৰে অজন স্তৰে জীৱ জগতক ৰক্ষা কৰি আছে, কাৰণ এই অজন স্তৰে কি কৰে, সূৰ্যৰ পৰা হোৱা অতি বেঙুনীয়া ৰশ্মিক শোষণ কৰি পেলায়, যাৰ বাবে এই ৰশ্মি পৃথিৱীত নপৰে আৰু পৃথিৱীৰ জীৱৰ ছালৰ কৰ্কট ৰোগ হোৱাৰ সম্ভাৱনা নোহোৱা হয়। এই এনেদৰে অজন স্তৰে অতি বেঙুনীয়া ৰশ্মি শোষণ কৰি জীৱ জগতক ৰক্ষা কৰি আছে। এতিয়া প্ৰশ্নটো হ'ল অজন স্তৰ অৱক্ষয়ৰ মুখ্য কাৰক কি? অজন স্তৰ অৱক্ষয়ৰ মুখ্য কাৰকটো কি, প্ৰধান কাৰক? অজন স্তৰ বহুতো কাৰকৰ দ্বাৰা ক্ষয় গৈছে, ইয়াৰ মুখ্য কাৰকটো কি, আটাইতকৈ বেছি পৰিমাণে অজন স্তৰ ক্ষয়কাৰী পদাৰ্থটো কি? সেইটো হ'ল ক্লোৰোফ্লোৰোকাৰ্বন। অজন স্তৰক খুব বেছিকৈ ক্ষতিগ্ৰস্ত কৰা বা অজন স্তৰ ধ্বংসকাৰী পদাৰ্থটো হৈছে ক্লোৰোফ্লোৰোকাৰ্বন। এতিয়া ক্লোৰোফ্লোৰোকাৰ্বননো কি? অগ্নি নিৰ্বাপন আৰু শীতলীকৰণ যন্ত্ৰ, শীতলীকৰণ যন্ত্ৰ যেনে AC, এয়াৰ কুলাৰ যিটো, আৰু ফ্ৰিজ আদিত এই গেছটো ব্যৱহাৰ কৰা হয়। অগ্নি নিৰ্বাপন যন্ত্ৰ আৰু শীতলীকৰণ যন্ত্ৰত ক্লোৰোফ্লোৰোকাৰ্বন নাম এবিধ গেছ ব্যৱহাৰ কৰা হয়। এই গেছটোৱে অজন স্তৰৰ আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত কৰিছে। এতিয়া পিছৰ প্ৰশ্নটো হ'ল অজন স্তৰ অৱক্ষয়ৰ কাৰকবোৰ লিখা, অজন স্তৰ কি কি কাৰকৰ দ্বাৰা অৱক্ষয় হৈছে? কেৱল CFC নে আৰু অন্য কিবা কাৰক আছে, আমি সেই বিষয়ে আলোচনা কৰিব লাগে। অজন স্তৰ অৱক্ষয়ৰ কাৰক ক্লোৰোফ্লোৰোকাৰ্বন CFC, ই প্ৰধান। দ্বিতীয়তে আছে হাইড্ৰ'কাৰ্বন, হাইড্ৰ'কাৰ্বন নিশ্চয় বুজি পাইছা, মিথেন, ইথেন, প্ৰপেন, বিউটেন, পেটেন, হেক্সেন, হেপ্টেন, অক্টেন, অনেন, ডেকেন, ইথিন, ইথাইন, ইথে, প্ৰপাইন, বিউটেন, পেটেন, হেক্সেন, হয়নে? ইথিন, প্ৰপিন, বিউটিন, পেটিন, হেক্সিন, এইবিলাক হাইড্ৰ'কাৰ্বন। এই হাইড্ৰ'কাৰ্বনবিলাকেও অজন স্তৰৰ অৱক্ষয়ৰ কাৰক। নাইট্ৰাছ অক্সাইড মানে নাইট্ৰজেন মনোঅক্সাইড যিটো, নাইট্ৰজেন মনোঅক্সাইডেও অজন স্তৰৰ অৱক্ষয় ঘটায়। হাইড্ৰক্সিল, হাইড্ৰক্সিল মানে কি, অ'এইচ, হাইড্ৰক্সাইড মূলক আমি এটা প্ৰথম পাঠতে পাই আহিছোঁ, পিছত আৰু পাইছোঁ, এইটোক হাইড্ৰক্সিল মূলক বুলি কয়। এই হাইড্ৰক্সাইড মূলকেও কি কৰে, অজন স্তৰৰ অৱক্ষয় ঘটায়। ক্লোৰিনৰ মুক্ত মূলক মানে ক্লোৰাইড মূলক আমি পাই আহিছোঁ নে নাই, মুক্তভাৱে ক্লোৰিন যদি অজন স্তৰ পাই গৈ সেই ক্লোৰিনেও কি কৰে, অজন স্তৰৰ অৱক্ষয় ঘটায়। ব্ৰমিন, এই ব্ৰমিনৰ মুক্ত মূলক, ব্ৰমিনেও যদি মুক্তভাৱে BR2 হিচাপে নহয়
ব্রোমিন পরমাণু এটা যদি অসম অজন স্তর গৈ পায় বা মূলক এটা অজন স্তরত গৈ গঠিত হয় তেতিয়ালে ই অজনৰ লগত বিক্রিয়া করে। এনেদরে এই কেইটা কারকে অজন স্তরের অবক্ষয়ের মুখ্য ভূমিকা পালন করি আহিছে, মানে এই কেইটাই অজন স্তরের বিভিন্ন প্রকারে অবক্ষয় ঘটাইছে। এতিয়া অজন স্তরের অবক্ষয় কেনেকৈ হ্রাস করিব পাৰি, প্রশ্নটো হল অজন স্তরের অবক্ষয় আমি কেনেকৈ হ্রাস করিব পাৰো। তলত দিয়া ধরনের অজন স্তরের অবক্ষয় হ্রাস করিব পাৰি, অজন স্তর ক্ষয়কারী পদার্থর ব্যবহার হ্রাস করি, তার মানে ক্লোরোফ্লোরোকার্বন, হাইড্রোকার্বন, নাইট্রাস অক্সাইড, হাইড্রোক্সিল ক্লোরিনের মুক্তমূলক, ব্রোমিন আদি যাতে অজন স্তর যাতে গৈ নাপায়, যা বায়ুত যাতে এইবিলাক মুক্ত হয়ে ওলাব নোৱাৰে, ক্লোরোফ্লোরোকার্বন ওলাব নোৱাৰে, হাইড্রোকার্বন ওলাব, নাইট্রাস অক্সাইড, হাইড্রোক্সিল মূলক, ক্লোরিনের মুক্তমূলক আর ব্রোমিনের মুক্তমূলক যাতে ওলাব নোৱাৰে, আমি সেই ব্যবস্থা করলে কি হব, অজন স্তরের অবক্ষয় কমে যাব, হ্রাস হয়ে যাব। তার উপরে ক্লোরোফ্লোরোকার্বনের সলনি হাইড্রোফ্লোরোকার্বন ব্যবহার করি, ক্লোরোফ্লোরোকার্বনের ঠাইত যদি আমি হাইড্রোফ্লোরোকার্বন ব্যবহার করো তেতিয়াহলেও কি হব, অজন স্তরের অবক্ষয় হ্রাস হব বা অজন স্তরের অবক্ষয় নঘটিব। এনেদরে আমি অজন স্তরের অবক্ষয় হ্রাস করিব পারি। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চাই ভাল লাগিছে যদি চেনেলটো ছাবস্ক্রাইব কৰি লোৱা আৰু ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰা। তোমালোকৰ অধিক কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰা।